बर्थडे मना रहे हैं। আপুনি কেতিয়াবা ঘৰৰ বজাৰ কৰি পাইছেনে? বজাৰ কৰিবলৈ যাওঁতে এতিয়াৰে পৰা মনত ৰাখিব লাগিব এটা কথা। এতিয়াৰ পৰা গ্ৰাহকসকলে বজাৰ কৰিবলৈ আহিলে ঘৰৰ পৰাই হাতত মুনা লৈ আহিব লাগিব। আজিৰে পৰা দেখত নিখিত হল পৰিক্ষত্ৰ মাইক্ৰনৰ দলৰ 19 বিধ প্লাষ্টিকৰ সামগ্ৰী। তাৰ ভিতৰত আছে বজাৰ কৰা পলিথিনৰ মুনাও। পলিথিনৰ সলনি এতিয়াৰ পৰা কাগজৰ মোনা, কাপোৰৰ মোনা বা ডাষ্ট প্লাষ্টিকৰ মোনাহে ব্যৱহাৰ কৰিব পাৰিব। গ্ৰাহকে ঘৰৰ পৰা বেগ লৈ নাহিলে এনে মোনা নিজে ক্ৰয় কৰিব লাগিব। এতিয়াৰ পৰা গ্ৰাহকসকলে বজাৰ কৰিবলৈ আহিলে ঘৰৰ পৰাই হাতত মোনা লৈ আহিব লাগিব, কাৰণ 75 মাইক্ৰনৰ তলৰ পলিথিন যিহেতু বন্ধ কৰা হৈছে। অসমতো প্ৰযোজ্য হৈছে নিষেধাজ্ঞা। শুকুৰবাৰে গুৱাহাটী মহানগৰীৰ গণেশগুৰিৰ বজাৰত News18 চলালে নিজাববীয়া অভিযান। অধিকাংশ দোকানতেই দেখা নগল 75 মাইক্ৰনৰ তলৰ প্লাষ্টিকৰ সামগ্ৰী। হয়তো নিষেধাজ্ঞাৰ বাবেই অৱশিষ্ট সামগ্ৰী দোকান তথা প্ৰতিষ্ঠানৰ পৰা আঁতৰাই পেলোৱা হৈছে। কিন্তু পৰিৱেশ মন্ত্ৰণালয়ে এই পদক্ষেপক কিদৰে আদৰিছে ব্যৱসায়ীয়ে? ক'ব গ'লে আগতে আছিল, কাষ্টমাৰবিলাকে এনে আহি গৈছে। পিছে বিকল্প ব্যৱস্থা নোহোৱাকৈ এই নিষেধাজ্ঞাই গ্ৰাহক বিক্ৰেতা সকলোকে কিছুদিন সমস্যাত পেলাব বুলি মন্তব্য ব্যৱসায়ীৰ। কাগজৰ মোনাটো ওলাব, কিন্তু কাগজৰ মোনাটোতো ইমান চিয়ৰ নহয় যে মানে বস্তু লৈ যাব পাৰিব, অসুবিধা হ'ব মানুহ। তাৰ অন্তৰ্মেলি এতিয়া এইটো ওলাইছে, কিন্তু এইটো ইমান মাৰ্কেটত নাই। এতিয়া এইটোৱে মানে এতিয়া পইচা ল'ব লগা হ'ব। ঠিক এতিয়া ডাইৰেক্টতো দামটোতো আমি বঢ়াই দিবতো নোৱাৰোঁ কেৰিবেগৰ কাৰণে। এতিয়া সেইকাৰণে কাষ্টমাৰবিলাক কৈখিনি এতিয়া পইচা লোৱা হ'ব মানে। আনহাতে উৎপাদক পাইকাৰী বিক্ৰেতা খুচুৰা ব্যৱসায়ীয়ে যাতে প্ৰশাসনৰ অগোচৰে 75 মাইক্ৰনৰ তলৰ প্লাষ্টিকৰ মোনা সামগ্ৰী বিক্ৰী কৰিব নোৱাৰে তাৰ ওপৰতো নজৰ ৰাখিবলৈ আজিৰে পৰা প্ৰত্যেক জিলাই জিলাই দোকানে দোকানে অভিযান চলাব প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ, স্থানীয় নিগম নিকায়, অস্থায়ী আৰক্ষী প্ৰশাসনৰ লোকৰ দ্বাৰা গঠিত বিশেষ বাহিনীয়ে। কেমেৰা সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। এতিয়াও বানৰ কবলত ৰাজ্যৰ 25খন